লক্ষিমপুৰত নাইকিয়া হ'ল এটা আলফাই সংস্থাপন কৰা বোমা। আলফাৰ দাবী আছিলে যে 15 আগষ্টত অৰ্থাৎ স্বাধীনতা দিৱসত আলফাই যি সামৰিক প্ৰতিবাদ কৰাৰ কথা আছিল সেই প্ৰতিবাদ মৰ্মে লক্ষিমপুৰত সংস্থাপন কৰিছিলে আলফাৰ মতে 3টাকৈ বোমা। তাৰে 2টা উদ্ধাৰ হ'ল, এটা লালুকত, অন্যটো লক্ষিমপুৰ নগৰতে লাগি থকা হাতীলুঙৰ পৰা। আৰু তৃতীয়টো বোমা এতিয়ালৈকে আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই। আৰু আলফাৰ দাবী যে তৃতীয়টো বোমা চৰকাৰীভাৱে য'ত স্বাধীনতা দিৱস উদযাপন কৰা হয় এইখন হ'ল এ টিম ফিল্ডতে চৰকাৰী যি স্বাধীনতা দিৱস চৰকাৰীভাৱে লক্ষিমপুৰ জিলা প্ৰশাসনৰ ফালৰ পৰা ইয়াতে লক্ষিমপুৰ জিলা প্ৰশাসনৰ ফালৰ পৰা এই স্থানতে স্বাধীনতা দিৱস উদযাপন কৰা হয়। আৰু এই স্থানৰ কাষতে থকা এই যিখন পৰিত্যক্ত এখন গাড়ী ট্ৰাক, এই ট্ৰাকখনৰ তলতে বোমাটো আছে বুলি আলফাই ইতিমধ্যে ক'ব বিচাৰে। কিন্তু আৰক্ষীয়ে বিচাৰি চলাথ কৰিলে এতিয়ালৈকে কিন্তু সেই তৃতীয়টো বোমা বিচাৰি পোৱা নাই। মই দেখুৱাই আছোঁ যে এই ট্ৰাকখনৰ তলতে একেবাৰে জহি খহি যোৱা ট্ৰাক, এই ট্ৰাকখনৰ তলতে বা ট্ৰাকখনতে কোনোবা এটা স্থানত আলফাই বোমা সংস্থাপন কৰিছে বুলি ইতিমধ্যে আলফাই ঘোষণা কৰি আছে বা কৈ আছিলে 15 আগষ্টত স্বাধীনতা দিৱসৰ দিনা। কিন্তু আৰক্ষীয়ে বিচাৰ খোচাৰ কৰি ইয়াত কিন্তু কোনো ধৰণৰ বোমা বিচাৰি নাপালে। আৰক্ষী এতিয়া আশ্বস্ত হৈ আছে যে আলফাই আচলতে মিছা মাতিছে, আলফাই মিছা মাতিছে বুলি আৰক্ষী আশ্বস্ত হৈ আছে। কিন্তু ডাঙৰ কথা, যদি আলফাৰ কথাটো সঁচা হয়, ইয়াত যদি সেই বোমাটো এতিয়াও আছে, তেতিয়াহ'লে কিন্তু সি এক ভয়ংকৰ খবৰ, ই এক ভয়ংকৰ খবৰ হ'ব পাৰে। যিহেতু সেই বোমাটো তাত নিশ্চিতভাৱে তাত কিছু বিস্ফোৰক আছে বা সেই বিস্ফোৰণ ঘটাব পৰা এক ডিভাইচ আছে। যদি কেতিয়াবা কিবা বিজুতিত যদি বোমাটো ইয়াত ফুটে তেতিয়াহ'লে নহ'বলগীয়া বহু ঘটনাই সংঘটিত হ'ব। মই পুনৰ কৈছোঁ, লক্ষিমপুৰ জিলাৰ এইখন ফিল্ডতে, লক্ষিমপুৰ জিলাৰ জিলা প্ৰশাসনে এইখন ফিল্ডতে স্বাধীনতা দিৱসৰ কাৰ্যসূচী ৰূপে পালন কৰে এ টিম ফিল্ড। আৰু এই ফিল্ডখনৰ চুকতে থকা, এই ফিল্ডখনৰ কাষতে থকা দীৰ্ঘদিন ধৰি এন এছ পি চিৰ সামগ্ৰী কঢ়িয়াই অনা এই ট্ৰাকখনৰ জয়ী হৈ যোৱা ট্ৰাকখনৰ তলতে আলফাই বোমা সংস্থাপন কৰিছে বুলি দাবী কৰি আছে। কিন্তু তাৰ বিপৰীতে আৰক্ষীয়ে, কিন্তু লক্ষিমপুৰ আৰক্ষীয়ে এতিয়ালৈকে বোমা বিচাৰি নাপালে। অৰ্থাৎ এটা কথাই প্ৰমাণ হ'ল, হয় আলফাৰ কথাটো মিছা হ'ব লাগিব, নহয় লক্ষিমপুৰ আৰক্ষীৰ ব্যৰ্থতা ইয়াত থাকিব লাগিব। মই পুনৰ কৈছোঁ, যদি সঁচাকৈয়ে এই ট্ৰাকখনৰ তলত বোমা এতিয়াও আছে বা ট্ৰাকখনৰ কোনোবা এটা স্থানত যদি বোমাটো সংস্থাপন কৰি থোৱা আছে, কিবা বিজুতিত যদি সেই বোমাটো বিস্ফোৰণ হ'বলৈ হয়, তেতিয়াহ'লে কিন্তু চাওক, কাষতে আছে এখন কলেজ, লক্ষিমপুৰ কমাৰ্চ কলেজ আছে ইয়াৰ কাষতে, তাৰ ওচৰতে আছে স্পৰ্টছ কমপ্লেক্সৰ কাষতে আছে আৰু লক্ষিমপুৰ আৰক্ষী অধীক্ষকৰ আৱাসগৃহ, আৰু একেবাৰে জনবহুল এলেকা এইটো এটা একেবাৰে জনবহুল এলেকা। অৰ্থাৎ যে যিদিনা ইয়াত বোমাটো ইয়াত আছে বুলি আলফাই দাবী কৰিছে, অৰ্থাৎ স্বাধীনতা দিৱসৰ দিনা, সেইদিনা ইয়াত হাজাৰ হাজাৰ লোক সমবেত হৈছিল। মই পুনৰ কৈছোঁ, এইটো স্থানতে বোমাটো সংস্থাপন কৰি থোৱা আছে বুলি আলফাই দাবী কৰিছে। কিন্তু এতিয়ালৈকে সেই বোমাটো, তৃতীয়টো বোমা, লক্ষিমপুৰৰ তৃতীয়টো বোমা কিন্তু এতিয়ালৈকে আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে। নিষ্ক্ৰিয় অৱস্থাতেই হওক বা সক্ৰিয় অৱস্থাতেই হওক, কোনো ধৰণৰ ইয়াত বোমাৰ সংকটটোৱে নাপালে। এই ট্ৰাকখনৰ ওচৰতে মই পুনৰ সমগ্ৰ পৰিৱেশটো মই পুনৰ দেখুৱাইছোঁ যে ট্ৰাকখনৰ কাষতে চৌহদতে লাগি আছে লক্ষিমপুৰ কমাৰ্চ কলেজ, বাণিজ্য মহাবিদ্যালয় ইয়াত লাগি আছে, আৰু কাষতে আছে স্পৰ্টছ কমপ্লেক্সৰ কাষতে আছে আৰক্ষী অধীক্ষকৰ যিটো আৱাসগৃহ, চৰকাৰী আৱাসগৃহ, সেইটো আৰক্ষী অধীক্ষকৰ আৱাসগৃহটো তাতে আছে। আৰু কাষতে আছে, একেবাৰে নদী দূৰত আছে, জিলা আয়ুক্তৰ আৱাসগৃহ আছে ইয়াত। গতিকে এটা কথা ক'ব লাগিব, অতি স্পৰ্শকাতৰ এলেকা এই এলেকাটোত আলফাই যেতিয়া সঁচাকৈ যদি বোমা সংস্থাপন কৰিছিলে, তেতিয়াহ'লে এটা কথা ক'ব লাগিব, নিতান্তই এটা হাই ছিকিউৰিটিৰ মাজত থকা এলেকা এইটো, ইয়াত কেনেকৈ আলফাই বোমা সংস্থাপন কৰিবলৈ সুযোগ পালে বা কি পদ্ধতিৰে কাক ব্যৱহাৰ কৰি কি কৰিলে, এতিয়ালৈকে কিন্তু আৰক্ষীয়ে এই বোমাটো এতিয়ালৈকে উলিয়াব পৰা নাই। আৰু দ্বিতীয়টো কথা হ'ল কি, হয়তো আলফাই মিছা কথা ক'ব লাগিব, নহ'লে আৰক্ষীয়ে নিজৰ ব্যৰ্থতা থাকিবৰ কাৰণে আলফাই মিছা কথা কৈছে বুলি এতিয়া এই মুহূৰ্তত তেওঁলোকে ক'ব বিচাৰে যে ইয়াত বোমাই নাই, আচলতে আলফাই এনেই কৈ আছে। সকলোখিনি স্পষ্ট হ'ব যদি আলফাৰ কথাটো সঁচা হয়, তেতিয়াহ'লে যদি পুনৰ যদি আলফাই এটা কথা তথ্য সহকাৰে প্ৰমাণ কৰিব পাৰে যে এই স্থানত বোমা সংস্থাপন কৰা আছিলে, তেতিয়াহ'লে এটা কথা ক'ব লাগিব, লক্ষিমপুৰ আৰক্ষী তথা আৰক্ষী বিভাগ একেবাৰে সফল হোৱা নাই বোমা উদ্ধাৰৰ ক্ষেত্ৰত বা তৎপৰতাৰ ক্ষেত্ৰত। আৰু দ্বিতীয়টো কথা, যিটো স্থানত আচলতে আলফাই নিৰ্বাচন কৰিলে বোমা সংস্থাপন কৰিবৰ কাৰণে, নিতান্তই এই বোমাটো যদি ফুটিলেহেঁতেন বহু লোকৰ প্ৰাণহানি হ'লহেঁতেন। অতি ডাঙৰ কথা এই মুহূৰ্তত মই পুনৰ কৈছোঁ, লক্ষিমপুৰত কিন্তু তৃতীয়টো বোমা এতিয়ালৈকে উদ্ধাৰ হোৱা নাই। আলফাই 3টাকৈ বোমা লক্ষিমপুৰ জিলাখনৰ ভিতৰত বিভিন্ন স্থানত সংস্থাপন কৰাৰ কথা কৈছিল, তাৰে 2টা উদ্ধাৰ হ'ল, এটা লালুকত উদ্ধাৰ হ'ল, দ্বিতীয়টো হ'ল লক্ষিমপুৰ নগৰৰ গাতে লাগি থকা হাতীলুঙৰ পৰা দ্বিতীয়টো বোমা উদ্ধাৰ কৰিলে, আৰু তৃতীয়টো বোমা এতিয়ালৈকে কিন্তু আৰক্ষী
আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই। আৰক্ষীয়ে এটা কথা দাবী কৰি আছে যে আলফাই আচলতে মিছা কথা কৈ আছে। আলফাই যদি মিছা কথা কৈছে অতি ভাল কথা, যদি আলফাই সঁচা কথা কৈছে বোমাটো যদি এই গাড়ীখনতে কোনোবা এটা স্থানত সংস্থাপন কৰি থোৱা আছে, কিবাৰ বিজুতিত যদি বোমাটো যদি ফুটিবলৈ হয় তেতিয়া কিন্তু অতিকৈ ডাঙৰ কথা হ'ব, লখিমপুৰৰ কাৰণে দুৰ্ভাগ্যজনক এটা কথা হ'ব। আৰু আলফাৰ কাৰণে যে পুনৰ এবাৰ কলংক নিজৰ মূৰত জাপি লোৱাৰ দৰে ঘটনা হ'ব, মই দেখুৱাই আছোঁ লখিমপুৰৰ পৰা। আৰু আজি 15 স্বাধীনতা দিৱসৰ পৰা আজি এটা দিন দুটা দিন পাৰ হৈ গ'ল, এতিয়ালৈকে কিন্তু লখিমপুৰ আৰক্ষীয়ে তৃতীয়টো বোমা বিচাৰি পোৱা নাই। এই আৰক্ষীয়ে যেনেদৰে কৈ আছে যে আলফাই মিছা কথা কৈ আছে, এই কথাটোৱে কিন্তু কাকো আশ্বস্ত কৰিব পৰা নাই। বিভিন্ন স্থানত আলফাই যেনেদৰে দাবী কৰিছে য'ত য'ত বোমা সংস্থাপন কৰিছে বুলি দাবী কৰিছে, সেই মৰ্মে প্ৰতিটো স্থানৰ পৰাই বোমা উদ্ধাৰ হৈছে। ঠিক সাধাৰণ ৰাইজে এতিয়াও ইয়াত ভীতিগ্ৰস্ত হৈ আছে যে বোমা হয়তো ইয়াত থাকিবও পাৰে। কিন্তু ডাঙৰ কথা হ'ল আৰক্ষীৰ তৎপৰতা কিন্তু বৰ্তমান এই বোমা বিচৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ অভিযান ইয়াত চলোৱা নাই। মই যথেষ্ট সময় এই ট্ৰাকখনৰ ওচৰতে আছোঁ, এতিয়ালৈকে আৰক্ষীয়ে কিন্তু ইয়াত বিচাৰ খোচাৰ ইতিমধ্যে তেওঁলোকৰ অভিযান সামৰণি মাৰিলে আৰু তেওঁলোক আশ্বস্ত হৈ আছে আলফাইহে মিছা কথা কৈছে। গতিকে আৰক্ষী এতিয়া তেওঁলোক অন্য কামত ব্যস্ত, হয়তো বোমাৰ কাৰণে আৰক্ষী আৰু ব্যস্ত হৈ থকা নাই। কিন্তু ডাঙৰ কথা, ৰাইজৰ মনৰ পৰা কিন্তু শংকা আঁতৰা নাই। মই পুনৰ কৈছোঁ, ৰাইজৰ মাজৰ পৰা আশংকা আঁতৰা নাই। যদি সঁচাকৈ বোমাটো আছে, কিবা বিজুতিত যদি বিস্ফোৰণ হ'বলৈ হয় তেতিয়াহ'লে কিন্তু দায়বদ্ধ আৰক্ষী হ'ব, সমানে সমানে আলফাৰ সমানে সমানে আৰক্ষীও দায়বদ্ধ হ'ব। গতিকে আৰক্ষীৰ তৎপৰতা বৃদ্ধি কৰক। যদি সঁচাকৈ তৃতীয়টো বোমা আছে এই স্থানৰ পৰা, কোনো ডাঙৰ কথা নহয়, এখন ট্ৰাকৰ বিভিন্ন অংশ বিচ্ছিন্ন কৰি এখন ট্ৰাকৰ ভিতৰৰ পৰা বোমাটো বিচাৰি উলিওৱাটো অসম আৰক্ষীৰ কাৰণে হয়তো কোনো ডাঙৰ কথা নহয়। কিন্তু এইখিনিকে কৰিবলৈ যাওঁতে আৰক্ষীয়ে কিন্তু এতিয়ালৈকে সম্ভৱ কৰি তুলিব পৰা নাই। নিষ্ক্ৰিয় হৈ আছে লখিমপুৰ আৰক্ষী, আৰু তৃতীয়টো বোমা এতিয়াও লখিমপুৰৰ পৰা উদ্ধাৰ কৰিব পৰা নাই।